Hey guys, good morning. কি খবৰ সকলোৰে ভালনে আৰু আজি মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে তেতিয়াহলে বলক আজিৰ ব্লগটো আৰম্ভ কৰো আৰু আজি হৈছে থাৰ্সডে আৰু 25 আগষ্ট আৰু আজি মাইনা ৰবা বেয়া হৈছে ৰবা আৰু আজি মাইনাতৰ স্কুলত ৰেড ডে সেলিব্ৰেশন কৰিব আৰু ৰাতিলৈকে মই মানে একো প্ল্যান কৰা নাছিলো কিন্তু হঠাৎ ভাবিলো কি বুলি কয় তাই কিবা এটা বনাই দিম আৰু তাৰ পাছত ফোন কৰিলো হাজবেণ্ডক বাহিৰতে আছিল ডিউটিত গৈছিলে তাৰ পাছত কি জেনে তেনেকে ৰাতি 9টা বজাত চাট পেপাৰ কেইখনমান পাইছে আৰু লৈ আহিছে আৰু এতিয়া বনাই আছো কি বনাও চাম আৰু আপোনালোকক দেখাই যাম প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই যাব Hey guys, আৰু ৰেডি হৈ ললো একেটা লৈ লৈছো আৰু মাইনাকো দেখাই দিছো এবাৰ মাইনাক মই ৰেড কালাৰ ফ্ৰক এটা পিন্ধাই দিছো আৰু মোৰ কিন্তু অকণমান লেতেৰা হৈছে এতিয়া টাইম নাই চাফা কৰিবলৈ আৰু এডাল হেয়াৰ বেণ্ড মাৰি দিছো এনেকৈ ৰেডি কৰিছো অভাৰঅল দেখাই আছো আৰু এতিয়া হৈছে 9:20 আৰু 9:30 পৰা ক্লাছ ষ্টাৰ্ট হ'ব আৰু এতিয়া ঘৰতে বহুত লেট হলো আৰু এতিয়া গৈ থাকো তাৰ পাছত আপোনালোকক লগ পাই আছো হয়নে মাইনা এতিয়া বাই বাই কৈ দিয়া বাই বাই আৰু বহু দিনৰ পিছত স্কুল যাব ওলাইছে কাৰণে অকণমান মনটো বেয়া যাব ইচ্ছা কৰা নাই তথাপিও যাবতো লাগিব স্কুলত তেতিয়াহ'লে আপোনালোকক অকণমান পাছত লগ পাই আছো আমি ৰেডি হৈ লৈছো চব লৈ লৈছো আৰু এতিয়া আমি স্কুল বুলি যাত্ৰা আৰম্ভ কৰো আৰু মাইনা কেনেকুৱা লাগিছে জনাব কান্দি যদি নাথাকে ভালে লাগিব কিন্তু কান্দি থাকিলে চাও মুখখন দেখাই দিয়া এবাৰ এইজনী মোৰ পৰিজনী ন মাইনা স্কুলত ভালকে থাকিবা দেই গুড গাৰ্ল ল'বা নাকান্দিবা ন আমি সেই সিচুৱেচন বিলাক স্কুল আহি পালো আমি না মাইনা 2 ঘণ্টাৰ কথা বনে 2 ঘণ্টা মাৰ পাপা ইয়াতে ৰখি আছো নাকান্দাকে গুড গাৰ্ল লৈ আহিবা মিছে যি কৈ থাকে কৰিবা দেই স্কুলত থৈছো কিন্তু তাই বহুত কান্দি আছে মনটো ভাল লগা নাই আৰু এবাৰ গৈ চাই আহো বহুত মানে বেয়া লাগি আছে আৰু বহুত দিনৰ পিছত আহিছে সেইকাৰণে অকণমান কান্দিছে আৰু অকণমান এবাৰ মই মনে মনে গৈ চাই আহো আৰু চাই আহিছো এতিয়া তাই কান্দা নাই আৰু এতিয়া আমি ঘৰত যাওঁ তাৰ পাছত নিব আহিম আৰু ঘৰ আহি পাইছো আৰু জলদি কামখিনি ফিনিশ কৰো আৰু মাইনাক আনিব যাব লাগিব আৰু মোৰ ৰুমটো চাব নেকি কেনেকুৱা মানে মেচি হৈ আছে একদম মানে মই মানে সহ্য কৰিব পৰা নাছিল সেইকাৰণে গুচি আহিলো তাইক অকলে থৈ মনটো ভালো লগা নাই তথাপিও উপায় নাই থাকিও স্কুলত আছে আৰু জলদি কামখিনি কৰি লওঁ চাব মোৰ ৰুমটো চাওক ক'ত কি আছে ঠিকনা নাই এতিয়া মই কাপোৰখিনি জলদি ধুই লওঁ ৰুমটো চিৰিল কৰি লওঁ তাৰপিছত মিস্ত্ৰীক চাহ দি আকৌ মাইনাক আনিবলৈ যাম চাই যাব ভিডিঅ'টো শেষলৈকে আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগে প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু যিসকলে আগতে ছাবস্ক্ৰাইব কৰি থোৱা আছে প্লিজ শ্বেয়াৰ কৰি দিব আৰু থেংক ইউ ছ' মাছ হে গাইজ আৰু এতিয়া মোৰ কামখিনি হৈ গ'ল আৰু এতিয়া বাজিছে 11:30 আৰু 11:30 বাজিলে আৰু মই এতিয়া মাইনাক যাবলৈ ৰেডি হৈছোঁ এইটো ফ্ৰক পিন্ধি লৈছোঁ আৰু গৈ লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু এতিয়া দেৰি হৈছে মই জলদি যাওঁ আৰু মাইনাক লৈ আহোঁ আৰু এতিয়া যাওঁ এতিয়া স্কুটিত যাম গাড়ীত নাযাওঁ গাড়ীত যাব মন যোৱা নাই আৰু ফ্ৰকটো চিম্পলকৈ পিন্ধি লৈছোঁ ক'ব নিছোঁ এটা আৰু গৈ লওঁ আৰু আজিৰ ব্লগটো চাই যদি ভাল পায় প্লিজ এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি দিব তেতিয়াহ'লে আমি গৈ থাকোঁ ব'লা আৰু তাত কি কৰি আছে নাজানো কিন্তু মোৰ ভয় লাগি আছে
লাগিছে আজি হা ভাল লাগিছে গুড গাৰ্ল এতিয়া মাইনাক লৈ ল'লো আৰু এতিয়া আমি ঘৰত যাওঁ कार्ड जाए थे क्या जो बोला था कि মাইনা হাই কৈ দিয়া আজি স্কুলত কেনেকুৱা লাগিছে नहीं आप जुगाड़ करके रखना किन्नू कल को लगी आऊंगा से? मैं कल 11:30 पे आऊंगा थोड़ा कल लगी कैंटीन से? मैनेजर बनूंगा दोबारा ঘৰ পায়ে দৌৰিছে আৰু আমি এয়া জাষ্ট ঘৰ সোমালোঁ জাষ্ট ঘৰ পাইছোঁহি আৰু আজিৰ ব্লগটো ইয়াতে শেষ কৰিলোঁ আৰু ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব আৰু এটা কমেণ্ট কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই